Welcome back to my YouTube channel. So বহুতে মোক কৈছিলে কি মোৰ বুক লিষ্টটো জানিব বিচাৰি আছিলে তো আজি মই ভিডিওটো মোৰ বুক লিষ্টৰ ওপৰত বনাইছো সো ভিডিওটো স্কিপ নকৰাকৈ চাই থাকিব আৰু মই কোচিং লৈছিলো কিন্তু কোচিংৰ ওপৰত আৰু কোচিংৰ মেটেৰিয়েলছৰ ওপৰত মানে কিছুমান ষ্টেণ্ডাৰ্ড বুকো লৈ লৈছো সো সেইখিনি আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো ভিডিওটো চাই থাকিব সো এইখিনি হ'ল মোৰ কোচিং মেটেৰিয়েলখিনি তো এইখিনি আৰু এই গোটেইকেইখন কিতাপ অসমীয়া মিডিয়ামত যেহেতু মই দিম বুলি ভাবিছো সো এইখিনি গোটেইখিনি হেৰি কোচিংৰ মেটেৰিয়েলছখিনি তো এইখিনি বাৰু সাইড কৰি ৰাখিছো এইখিনি আৰু দেখাবলগীয়া নাই তো এইখনো চিছেটখন সেইখন চিছেট কোচিংৰ পৰাই দিয়া আৰু মই PYQৰ কাৰণে ফলো কৰি আছো এইখন জাগৃতি আৱস্থিৰ 26 years UPSC CSC prelims or icon follow কৰি আছো তাৰ পিছত এটলাছৰ কাৰণে মই লৈছো এখন ষ্টুডেন্ট অক্সফৰ্ড ষ্টুডেন্ট খন এইখন 5th এডিশন খন হয় আৰু এইখন যেহেতু অসমৰ এটা হিউজ পৰ্চন আহি যায় সো অসমীয়াৰ বুকখনো লৈছো আৰু এইখন 2023 ৰে হয় তো আপোনালোকে ললে এতিয়া 2025 ৰ খন লৈ ল'ব পাৰিব আৰু এইখন মই লৈছিলো হেৰিখন উত্তৰ নৰ্থ ইষ্টৰ কিছুমান বস্তু জানিবৰ কাৰণে এইখন কিতাপ ভাল হয় বাৰু সো তাৰ কাৰণে লৈছিলো এইখন BA 5th সেমিষ্টাৰৰ এইখন গুৱাহাটী ইউনিভাৰ্চিটিৰ কিতাপ হয় সো এইখন মই পঢ়িছো বাৰু এইখন পঢ়ি মই ভাল পাইছো আৰু ইয়াৰ ওপৰত এইখন স্বদেশ অধ্যয়নখন লৈছিলো স্বদেশ অধ্যয়নখন তো এইখন কিন্তু মই পঢ়া নাই মই বাৰু আৰু এতিয়া ষ্টেণ্ডাৰ্ড বুকৰ ভিতৰত মই লৈছিলো আৰ্ট এণ্ড কালচাৰখন তো আৰ্ট এণ্ড কালচাৰখন মই এখন নিতিন সিংহানিয়াৰ লৈছিলো আৰু মোৰ মানে এটা ভুল হৈ গ'ল কি মই ভাবিলো কি হিন্দীত চাগে মই বেছি ভালকৈ পাৰিম ইংলিছতকৈ সেইকাৰণে মই মোৰ ষ্টেণ্ডাৰ্ড গোটেই বুকখিনি হিন্দীত লৈছিলো কিন্তু এটা তো মোৰ ইংলিছতহে বেছি মানে ইজি যেন লাগিছে হিন্দীতকৈ হিন্দীৰ ৱৰ্ডবিলাক মানে অলপ টান পাইছো আৰু এইখনটো জানেই আপোনালোকে তো সিভিল সাৰ্ভিসৰ এসপাৰেন্ট মানে পলিটিখনটো থাকিবই লক্ষ্মীকান্তৰ সো এইখন পলিটিৰ কাৰণে এইখন লৈছো আৰু এইখন হ'ল হেৰিৰ কাৰণে এনচিয়েন্ট হিষ্ট্ৰীৰ কাৰণে ৰামচৰণ শৰ্মাৰ এইখন বুকখন লৈছো এইকেইখন বাৰু মই হেৰি হিষ্ট্ৰীৰ এইখনো মই কিতাপ পঢ়া নাই এতিয়া কোচিংৰ পৰাই চাই আছো তো এইখন এটা লৈ থৈছো আৰু মেডিভেলৰ কাৰণে এইখন সতীশ চন্দ্ৰৰ কিতাপখন লৈছো এইখন পঢ়া নাই মই আৰু আধুনিক ভাৰত মানে মডাৰ্ণৰ কাৰণে এইখন বিপিন চন্দ্ৰৰ এইখন লোৱা আছে আৰু ইকনমিখন লৈছো ইকনমিখন এইখন সঞ্জীৱ বৰ্মাৰ এখন 4th এডিশনখন হয় এইখনো বহুত ভাল কিতাপ হয় এখন ললে আপোনালোকে ল'ব পাৰে এইখন সো এইখিনিয়ে মই এতিয়া ষ্টেণ্ডাৰ্ড বুক এইখিনিয়ে এতিয়া লৈছো আৰু তাৰ উপৰিও মই আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণে অসমৰ তো সেইখিনি ফলো কৰি আছো কি এইখন কোৱান্টিটিভ এপ্টিটিউডৰ কাৰণে এইখন RS আগৰৱালৰ এইখন লৈছো কিন্তু এইখন ইমান ডাঙৰ কিতাপখন তো এইখন লোৱা আছে আৰু এইখন জেনেৰেল ইংলিছৰ কাৰণে এৰিহান্তৰ হেৰিখন SP বক্সি কিতাপখন লৈছো তো এইখনো বহুত ভাল কিতাপ হয় বাৰু আৰু জেনেৰেল নলেজৰ কাৰণে এইখনটো লুচেনখনটো আছে লুচেনখনটো সবৰে থাকে বাৰু সো এইখিনি এতিয়া ফলো কৰি আছো এইখিনি মানে কম্পিটিটিভ এক্সামৰ কাৰণে যিখিনি এক্সাম হৈ থাকে আসাম গভৰ্ণমেন্টৰ তো সেইখিনি কাৰণে ফলো কৰি আছো আৰু বাকি কিছুমান নোটছ বিলাক বনাই লৈছো আৰু কাৰেন্ট এফেয়াৰ্স মইতো কৈছোৱে কি মই 2026 ৰ পৰা চাম যেহেতু মোৰ 2027 তে এটেম্প কৰিম সেইকাৰণে তো 1.5 বছৰ হৈ যাব চালে আৰু সেইখিনিয়ে সো ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু এতিয়া এইখিনিয়ে এনেকৈ ফলো কৰি আছো আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ